সকলোকে নমস্কার জানাইছো এটা নতুন ব্লগলৈ। বহু দিনৰ পিছত ব্লগ কৰিছো, আসলে এলেহুৱা ব্লগাৰ। আজি আমি অৰুণাচললৈ গৈ আছো, এটা দল কোন কোন আছে আমি দেখাম আপোনালোকক, আৰু চাই থাকিব এই ভিডিঅটো শেষলৈকে। বৰ্তমান আমি দিহিং পাটকাইৰ মাজেদি গৈ আছো আৰু ডিগবৈ দুলিয়াজানৰ পৰা ডিগবৈ হৈ, আৰু আমি অৰুণাচলৰ নামচাইৰ এখন ৰিজৰ্টলৈ গৈ আছো। ৰিজৰ্টখনৰ পৰিৱেশ দেখাম মেডু, আৰু আমাৰ লগত আছে অৰূপ দা, এইফালে দীপাংকৰ দা, এইফালে কল্প দা, এইফালে সৌৰভ দা, আগফালে আছে আমাৰ উৎপল দা, আৰু আমাৰ মেইন মানুহ এইফালে শশাংক দা গৈ ডিগবৈ, অৰ্থাৎ এই লক্ষীপথাৰ এই অঞ্চলত পাইছোহি শশাংক দাৰ নতুন গাড়ী। গতিকে গাড়ীখনত কিবা এটা চিম্বল এটা ওলাইছে আৰু সেই চিম্বলটোক লৈ বৰ্তমান চিন্তিত আটাইবিলাক, গতিকে দেখিলে গোটেইবিলাকে এতিয়া নামিলে কি হয় গৈ চিন্তিত। এখেত সকলো নামি দিলে, এইফালে জাৰ্মেনল পঢ়াই আছে। সেইখন নলগালা যে, ঐ এখন খোলা নেকি? এই খোলা আছে, এয়া খোলা আছে চব বটাইটখন খুলি পিনি এতিয়া তেওঁ যাওঁ বোলো বুলি কৈছে ড্ৰাইভাৰ। বনেটখন খোলা আছিলে আগফালে, ড্ৰাইভাৰো নতুন চব চিন্তিত। কামলাঙত আহি উপস্থিত হলো, দেখিছে সকলো নামিলে। ইয়াৰ সুন্দৰ পাহাৰ আৰু আমি কম ক'বা নহয় এয়া নৈখনৰ কাষলৈ গৈ এখন নৈ আছে। এইবিলাক গাড়ী লৈ আছে আটাইবিলাক, ডিব্ৰুগড় আৰু তিনিচুকীয়াৰে গাড়ী হয়, অৰ্থাৎ অসমৰে। আজি দেওবাৰ, এদিনটোত অসমৰ গাড়ী ইয়াত পৰিপূৰ্ণ হৈ আছে। চাওক গোটেই পৰিৱেশটো, আমাৰ ৰাইজ এফালে ধুনীয়াকে চিলিমিলকৈ এখন নৈ বৈ আছে। আমি কামলং ৰিজৰ্টত পালোহি আৰু ইয়াৰ সমগ্ৰ পৰিৱেশ আপোনালোকক দেখাম। ইয়াৰ অৰুণাচল প্ৰদেশৰ লোহিত ডিষ্ট্ৰিক্টত থকা কামলাং, আৰু কামলাং ওচৰত দেখিছে সুন্দৰ পাহাৰ আৰু পাহাৰ তলেদি নৈ গৈছে, সুন্দৰ পৰিৱেশ। এলে আহি আপোনালোকে বিমুখ নহয়। এতিয়া আমি নৈৰ মাজলৈ গৈ আছোঁ, পাহাৰৰ পৰা বৈ আহিছে চাম্ব হৈছে, কাৰণ ইমান দ নহয়। ৰাইজ যোনে যেনেকৈ পায় পঢ়ি আছে, আমি ইয়াত গৈ আছোঁ দেখিছে। পানীত নামি পিছল আছে, শিল ওহ মা
কেবল এখন পাহাড়িয়া নই নইখনৰ মাজত আছো সকলো এনেকে পৰি আছে মই যদি আপোনাক আগফালে চাই দেখিব পানীয়ে লৈ গৈছে উঠাই বহুত সুৰ আছে বহুত আপোনালোকে দেখিছে এয়া হৈছে কামলাং ৰিজৰ্ট আৰু ইতিমধ্যে আমি খানা অৰ্ডাৰ দি থৈছোঁ প্ৰাকৃতিক পৰিৱেশৰ মাজত আপোনাৰ যদি আপোনাৰ বন্ধৰ দিনটো উপভোগ কৰিবলৈ আহে তেনেহ'লে ইয়ালৈ আহিব পাৰে প্ৰকৃতিৰ সৈতে বিলীন হ'ব পাৰে অৰুণাচল প্ৰদেশৰ কষ্ট হৈছে আচলতে খুব খৰচতা নৈও ইমান যদিও পানী বেছি নাথাকিলেও স্পীডত আহিছে আমাৰ ৰাইজ পূৰা এনজয় কৰি আছে আহিব নোৱাৰা এইফালে সৌৰভ গান দেখিছে নিউজতে ব্যস্ত থাকো আৰু নিউজৰ পৰা আজি অলপ আলহী কাটি আহিছো ঠিক আছে দেখিছে ভাল লাগিছে আমি বহুত দেৰি খেলিলোঁ পানীৰ সৈতে আৰু এতিয়া ইয়াৰ পৰা যাম কিবা এটা অৰ্ডাৰ দিছিলোঁ আমি খাম ভাল লাগিলে গোটেই দিনটো অতিবাহিত কৰিলোঁ পাঁচ বাজিবলৈ হৈছে আমি ইয়াত খানা আহিয়ে খানা অৰ্ডাৰ কৰিছিলোঁ কিন্তু পৰিৱেশটো ভাল লাগিলে ইয়াত আপোনালোকে যদি আহে পৰিয়ালৰ সৈতে ভাল পাব কিন্তু আপোনালোকে খাম বুলি আহিলে হয়তো আগতীয়াকৈ আহিব লাগিব আমাৰ খানা আহি গ'ল অৱশেষত খুব ভোকত আছিলোঁ দাদাইও অকণমান মেনেজ কৰিবলগীয়া হৈছে অৰ্ডাৰ যিভাগে দিছে বনাবলৈ অকণমান সময় লাগিছে কিন্তু দেখিছে আপোনালোকক দিনটো ব্যস্ততা দেখালো প্ৰথমতে আহিছে আৰু আপোনালোকে আহিব পাৰে খোৱাৰ ক্ষেত্ৰত অকণমান আৰু আপোনালোকে শনিবাৰ দেওবাৰ অহাতকৈ আমাৰ বন্ধ দিন এটা অহাতকৈ আপোনালোকে